नमस्कार এই মুহূৰ্তত আহি পৰিছে ৰাজ্যখনৰ বাবে কেবাটাও গুৰুত্বপূৰ্ণ খবৰ আৰু এনে ধৰণৰ খবৰ সমূহ নিতো সাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব এই মুহূৰ্তত দৰাজৰা ব্ৰেকিং নিউজ হিমন্ত বিশ্ব শর্মাই মিয়াক তাৎছিল্য কৰে কিন্তু প্ৰধানমন্ত্রী নৰেন্দ্ৰ মোদীয়ে বিদেশৰ মিয়াক ভাল পায় এবাৰ মিয়াৰ পক্ষ থিয় হৈ সাংসদ গৌৰৱ গগৈয়ে কলে যে নৰেন্দ্ৰ মোদীয়ে বিদেশৰ মিয়াক ভাল পায় কিন্তু হিমন্ত বিশ্ব শর্মাই অসমৰ মিয়াক তাৎছিল্য কৰে মুছলমানৰ ওপৰত এনে কাম সঠিক নহয় বিফলতা ঢকাৰ বাবেই বৰ্তমান সময়ত হিমন্ত বিশ্ব শর্মাৰ চৰকাৰে এনে কাম কৰিছে বৰ্তমান সময়ত হিমন্ত বিশ্ব শর্মাই হিন্দু মুছলমানৰ ৰাজনীতি কৰিছে পৰৱৰ্তী খবৰটো হৈছে আজি মন্ত্রী পীযুষ হাজৰিকাই হিৰেণ গোহাই কোন বুলি প্ৰশ্ন কৰিছে হিৰেণ গোহাইৰ মতে অসম নচলে বুলি মন্তব্য কৰিছে মন্ত্রী পীযুষ হাজৰিকাই সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ হিৰেণ গোহাইকে আদি কৰি অসমৰ বহুতো বুদ্ধিজীৱীয়ে সমালোচনা কৰিছে ইয়া সঠিক নহয় বুলি মন্তব্য কৰিছে তেনে সময়তে এবাৰ হিৰেণ গোহাইক উভতি ধৰিলে মন্ত্রী পীযুষ হাজৰিকাই আৰু প্ৰশ্ন কৰিলে যে হিৰেণ গোহাই কোন হিৰেণ গোহাইৰ মতে অসম নচলে বিজেপিয়ে যি উদ্দেশ্য লৈছে সমষ্টি পুনৰ নিৰ্ধাৰণৰ পূৰ্ণ ছাপোৰ্ট কৰিছে বিজেপিয়ে গতিকে তেওঁলোকে সমষ্টি পুনৰ নিৰ্ধাৰণ হোৱাটো বিচাৰিছে বুলি স্পষ্টভাৱে মন্তব্য কৰিলে মন্ত্রী পীযুষ হাজৰিকাই আন এটা খবৰ হৈছে মমতা বেনাৰ্জী নীতিশ কুমাৰ অখিলেশ যাদৱ রাহুল গান্ধী সহ সকলো একত্রিত বিজেপি পরাস্ত করবলে অনাগত নির্বাচনত বিজেপি প্রতিহত করবলে মহামিত্রজোট বন্ধন আরম্ভ হয়েছে মহাবৈঠক আরম্ভ হয়েছে অহাবার বিজেপি পরাভূত করবলে কংগ্রেস সহ 25টা কই দল একত্রিত হয়েছে প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে বর্তমান সময়ত যে রাজনীতি আরম্ভ করেছে দেশত এই রাজনীতিয়ে দেশখনক ধ্বংস করব বলে বর্তমান সময়ত 25টা কই রাজনৈতিক দল একত্রিত হয়েছে বিজেপিক পরাভূত করবলে মমতা বেনার্জী নীতিশ কুমার অখিলেশ যাদব রাহুল গান্ধী সহ সকলো একত্রিত হয়েছে এটা বিজেপি সরকারক পরাস্ত করবলে আর 25টা কই রাজনৈতিক দলে একত্রিত হয়ে এখন মহাবৈঠক অনুষ্ঠিত করেছে উদ্দেশ্য হৈছে 2024ৰ লোকসভা নির্বাচন কেনেকৈ বিজেপিক পরাভূত কৰিব পৰা যায় তাৰ বাবেই এতিয়া 25টা কৈ ৰাজনৈতিক দল একত্ৰিত হৈছে পৰৱৰ্তী খবৰটো হৈছে অসম চুক্তিৰ 6 নম্বৰ দফাৰ দায়িত্ব নলয় কেন্দ্ৰই আম আদমি পাৰ্টি অসমৰ ফালৰ পৰা এক ডাঙৰ মন্তব্য কৰা পৰিলক্ষিত হৈছে তেওঁলোকে কৈছে যে অসমীয়া ৰাজনৈতিক সাংস্কৃতিক সুৰক্ষা সুনিশ্চিত কৰিবলৈ আছো আৰু কেন্দ্ৰীয় চৰকাৰৰ মাজত স্বাক্ষৰিত অসম চুক্তিক নচ্ছাত কৰি আহিছে বিজেপিয়ে 855জন শ্বহীদৰ বিনিময়ত লাভ কৰা অসম চুক্তিৰ আত্মা হিচাপে অভিহিত 6 নম্বৰ দফাক লৈ এতিয়া কেন্দ্ৰৰ বিজেপি চৰকাৰৰ লৰা ধেমালি নতুন আইন প্ৰণয়ন কেন্দ্ৰৰ আওতাৰ বিষয় হোৱাৰ পাছতো 6 নম্বৰ দফা কাৰ্যকৰীকৰণৰ দায়িত্ব অৰ্থহীনভাৱে ঠেলিলে রাজ্য সরকারলৈ ক্রোস কারেন্ট নামৰ এটা এখন সংবাদ মাধ্যমত এই কথা প্রকাশ পাইছে অসম চুক্তি 6 নম্বৰ দফাৰ দায়িত্ব কেন্দ্ৰই লোৱা নাই বুলি মন্তব্য কৰিছে কা আন্দোলনৰ ক্ষোভ প্ৰশমিত কৰাৰ অবিসন্ধি আছিল উচ্চ স্তৰীয় কমিটি আছুৰ পৰা আৰম্ভ কৰি বহু সংগঠনেই অসম চুক্তি 6 নম্বৰ দফা ৰূপায়ণ কৰিবলৈ তেওঁলোকে দাবী জনাইছিল যদিও আজিলৈকে কেন্দ্ৰই এই দাবী মানি লোৱা নাই